এবাৰ 8 ভাৰতীয় কাতাৰত মৃত্যুদণ্ডৰ ৰায়। শুনিলে ভয় লগা। এই 8 ভাৰতীয়ৰ বিৰুদ্ধে কাতাৰৰ আদালতে এই ৰায় প্ৰদান কৰিছে। কাতাৰত থাকি ইজৰাইলৰ হৈ সুৰাংচৰাগিৰি কৰাৰ অপৰাধত ভাৰতীয় প্ৰাক্তন নৌসেনা বিষয়াক মৃত্যুদণ্ডৰ বিহিছে কাতাৰ আদালতে। এটা ব্যক্তিগত কোম্পানীত কৰ্মৰত আছিল 8জনকৈ প্ৰাক্তন ভাৰতীয় নৌসেনাৰ বিষয়া। দোহৰা গ্ল'বেল টেকন'লজিছ এণ্ড কনচালটেঞ্চি ছাৰ্ভিছ নামৰ এটা ব্যক্তিগত কোম্পানীত কৰ্মৰত আছিল ভাৰতৰ 8জনকৈ প্ৰাক্তন নৌসেনা বিষয়া। আৰু তেওঁলোকৰ বিৰুদ্ধে 2022 চনতে অভিযোগ উত্থাপন হৈছিল যে তেওঁলোকে চোৰাংচোৱাগিৰি কৰিছিল কাতাৰত থাকি। আৰু ইয়াৰ পিছতেই 8জনকৈ ভাৰতীয় প্ৰাক্তন নৌসেনা বিষয়াক গ্ৰেপ্তাৰ কৰিছিল কাতাৰ আৰক্ষীয়ে। তাৰ পিছৰ পৰাই লাহে লাহে বিচাৰ প্ৰক্ৰিয়া চলিছিল 8জন ভাৰতীয় নৌসেনা বিষয়াৰ ওপৰত। 8জন প্ৰাক্তন ভাৰতীয় নৌসেনা বিষয়াৰ সৈতে একেলগে গ্ৰেপ্তাৰ কৰিছিল কোম্পানীটোৰ স্বত্বাধিকাৰীকো। খামিছাল আজমি এই ব্যক্তিজনৰ কোম্পানীত কৰ্মৰত আছিল 8জনকৈ প্ৰাক্তন নৌসেনা বিষয়া। কাতাৰ প্ৰশাসনে যেতিয়া 8জনকৈ নৌসেনা বিষয়াক গ্ৰেপ্তাৰ কৰিছিল, লগতে গ্ৰেপ্তাৰ কৰা হৈছিল কোম্পানীটোৰ স্বত্বাধিকাৰী খামিছ আল আজমিকো। কিন্তু খামিছ আল আজমিক পৰৱৰ্তী সময়ত মুকলি কৰি দিছিল কাতাৰ আৰক্ষীয়ে। আৰু স্বাভাৱিকতে এওঁলোকক মৃত্যুদণ্ডৰ ৰায় প্ৰদান কৰাৰ লগে লগেই তেওঁলোক স্তম্ভিত হৈ পৰিছে। লগতে ভাৰত চৰকাৰ বা ভাৰতৰ বৈদেশিক মন্ত্ৰালয়েও স্তম্ভিত হৈ পৰিছে। এই 8 ভাৰতীয়ক কিয় কাতাৰ চৰকাৰে মৃত্যুদণ্ডৰ ৰায় ঘোষণা কৰিলে? ভাৰতৰ বৈদেশিক মন্ত্ৰালয়ে এওঁলোকৰ পৰিয়ালৰ সৈতে কথা পাতিছে, লগতে আইনী যিখিনি মেৰপেচ আছে সেইখিনি আঁতৰাবলৈ চেষ্টা কৰি আছে। কিন্তু ভাৰতৰ বৈদেশিক মন্ত্ৰালয়ৰ তৰফৰ পৰা কোৱা হৈছে যে এইটো যিহেতু এতিয়া আইনৰ বিষয়, তাকো অন্য এখন দেশৰ আইনৰ সৈতে জড়িত বিষয়, সেয়েহে আমি এই ক্ষেত্ৰত কিছু গোপনীয়তা অৱলম্বন কৰিবলৈ বাধ্য। তেওঁলোকে গৈছিল কাতাৰ অভিমুখে আৰু বিশেষ জাহাজত তেওঁলোক গৈছিল, যিটো তেওঁলোক গ্ল'বেল টেকন'লজি আৰু কনচালটেঞ্চি ছাৰ্ভিছ দদ্ৰা সেই ব্যক্তিগত কোম্পানীটোত কৰ্মৰত আছিল আৰু সেই ব্যক্তিগত কোম্পানীটোৰ অধীনতে তেওঁলোকে নিজৰ দায়িত্ব পালন কৰিবলৈ গৈছিল। কূটনৈতিক পৰ্যায়তো ইতিমধ্যে আলাপ আলোচনা অব্যাহত ৰাখিছে ভাৰত চৰকাৰে। কিন্তু এই 8জনকৈ নৌসেনা বিষয়াক মৃত্যুদণ্ডৰ পৰা ৰেহাই দিবৰ বাবে এতিয়া দাবী উত্থাপন কৰিছে পৰিয়ালৰ লোক তথা ভাৰতৰ বিভিন্ন দল সংগঠনে। মৃত্যুদণ্ডৰে দণ্ডিত হোৱা ভাৰতৰ প্ৰাক্তন নৌসেনা বিষয়াকেইজন হৈছে কেপ্টেইন নৱতেজ সিং গিল, কেপ্টেইন বীৰেন্দ্ৰ কুমাৰ বাৰ্মা, কেপ্টেইন সৌৰভ বশিষ্ঠ, কেদাৰ অমিত নাগপাল, কেদাৰ পূৰ্ণেন্দু তিৱাৰী, কেদাৰ সুগুণাকৰ পাকালা, কেদাৰ সঞ্জীৱ গুপ্তা আৰু কেদাৰ ছেইলৰ ৰাগেশ, এইকেইজন ব্যক্তিক ইতিমধ্যে মৃত্যুদণ্ডৰে দণ্ডিত কৰা হৈছে। লক্ষণীয় বিষয়টো হৈছে যে মৃত্যুদণ্ড প্ৰাপ্ত কামাণ্ডাৰ পূৰ্ণেন্দু তিৱাৰীক বহিৰাষ্ট্ৰৰ প্ৰৱাসী ভাৰতীয় সন্মানেৰে 2019 চনত ভাৰতে সন্মানিত কৰিছিল। ইমান কি গুৰুতৰ অপৰাধ কৰি দিলে এওঁলোকে যাৰ বাবে এওঁলোকক মৃত্যুদণ্ড দিয়া হৈছে? আমি জানো যে আন্তঃৰাষ্ট্ৰীয় বহুকেইখন আইন আছে, বিশেষকৈ সাগৰীয় যাত্ৰাৰ সময়ত সেই আইনবোৰ মানি ল'ব লাগে। কিন্তু যিটো ব্যক্তিগত কোম্পানীত এওঁলোক কৰ্মৰত, সেই ব্যক্তিগত কোম্পানীবোৰে সেই আইনবোৰ মনা নাছিল নেকি? নে এওঁলোকে এনে কি কাম কৰিলে যি কামে কাতাৰৰ আভ্যন্তৰীণ নিৰাপত্তা বা আন আন ক্ষেত্ৰত বিশেষ বিতৰ্কৰ সূত্ৰপাত কৰিলে? আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ভাৰতৰ প্ৰাক্তন নৌসেনাকেইজনক উদ্ধাৰ কৰিবৰ কাৰণে ভাৰতে অব্যাহত ৰাখিছে যোগাযোগ। কিন্তু কাতাৰ প্ৰশাসনে ভাৰতৰ এই অনুৰোধ বা আইনী যি প্ৰক্ৰিয়া বা আইনী যি মেৰপেক আছে তাৰ পৰা কেনেধৰণে 8জনকৈ প্ৰাক্তন নৌসেনা বিষয়াক উদ্ধাৰ কৰিব পাৰিব সেয়া পৰৱৰ্তী সময়তহে গম পোৱা যাব।